আৰু চা, মাক বাপেকে অন্তৰত কষ্ট পোৱা কাম কৰিলে ল'ৰা ছোৱালীয়ে কেতিয়াও সুখ নাপায়। যে মুখ মাৰিবৰ কাৰণে যিখিনি ষড়যন্ত্ৰ ৰচিছিলি তাৰ লগত আৰু কোন কোন আছিল? বিহাইণ্ড দা স্ক্ৰীন আৰু কোন কোন আছিল ক? চকুৱে চকুৱে নো চাই সোমালা মোৰ বুকুতে খুৰিয়া খুৰিয়া নো গান বাজি ভাড়া ঘৰ আজি খণ্ডটি উপভোগ কৰক 9:30 আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।